আজি আপোনালোকলৈ লৈ আহিছোঁ এটা থলুৱা খাদ্যৰ ৰেচিপি। গৰমৰ সময়ত এই ৰেচিপিটো খাব খুব ভাল লাগে। তাৰ কাৰণে মই জলকীয়া আৰু এনেকৈ কোমোৰা পাত ছিঙি লৈছোঁ। কোমোৰা পাতখিনি মই ধুই লৈছোঁ আৰু ইয়াত লগত থাকিব এটা মাছৰ ৰেচিপি। কোমোৰা পাতখিনি অকণমান মই নিমখ আৰু কেঁচা জলকীয়া আৰু অকণমান মই নহৰু দি এইখিনি সিজাই লৈ এইখিনি মই ইয়াৰ পানীখিনি পেলাই দিছোঁ। বিশেষ এটা অসুবিধাৰ কাৰণে মই আজি আপোনালোকক এই ভিডিঅ'টো দেখুৱাব নোৱাৰিলোঁ। তাৰ কাৰণে মই আপোনালোকৰ ওচৰত ক্ষমা খুজিছোঁ। মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব। মই কেনেকৈ বনালোঁ এই কোমোৰা পাতৰ ৰেচিপিটো সকলোখিনি আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে চাব পাৰিব। আৰু মোৰ এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে এটা লাইক কৰিব। আহক এতিয়া বেছি দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ।
বনোৱা আঞ্জাখিনি ভাল আৰু স্বাদিষ্ট হৈছে। তেনেকুৱা আপোনালোকে ঘৰত বনাব আৰু খাই চাব।